রুঞ্ঝুন নুপুরে মাতে কি খাজে খাজে কবি পাতে মনুর বরিয়া করে মৰমৰ শিল্পীক সর্বত্র ককর্থনা জুবিন গার্গে আকৌ লগালে জুই জুবিনৰ মন্তব্যত প্রতিক্রিয়ার জোয়ার হঠাৎ জুবিন গার্গৰ এই পরিবর্তন কিয় কটনত প্রীতিৰ সুবাসে শীর্ষক অনুষ্ঠানত জুবিন গার্গ সেই অনুষ্ঠানতেই মঞ্চত বহিয়ে জুবিন গার্গৰ এটা বিশেষ মন্তব্য মই কোনো রাজনৈতিক দলৰ সদস্য নহয় বলি জুবিনে কলে মই বিজেপিও নহয় কংগ্রেসও নহয় এজিপিও নহয় আর নতুনকৈ যে পার্টি এটা ওলাইছে ফটুয়া পার্টি আর ওটা কি নতুন ওলাইছিল কি নাম ফটুয়া আখ্যা দিলে জুবিন গার্গে অনুষ্ঠানৰ অন্তত বাহিৰতো সাংবাদিকৰ সন্মুখত জুবিনে কলে অসম জাতীয় পৰিষদ ফটুয়া পাৰ্টি মোৰ লগত কা আন্দোলন কৰি দল খুলিলে কাম নাই ফটুয়াই হয়তো মূলত কা আন্দোলন কৰিব আছে পাৰ্টি খুলে কাম নাই জুবিনৰ এই বিশেষ মন্তব্য নিশাটোৰ ভিতৰতে বিয়পি পৰিল ছ'চিয়েল মিডিয়াত তাৰ পাছতে জোকাৰণি ৰাজ্যৰ ৰাজনীতিত ছ'চিয়েল মিডিয়াত সকলোৱে সমালোচনা কৰিলে জুবিন গাৰ্গক প্ৰথমে প্ৰতিক্ৰিয়া আহিল অজাপন এটা দুলু আহমেদৰ পৰা জুবিন গাৰ্গক 420 আখ্যা দুলু আহমেদৰ বৰ্তমান অসমত যিবোৰ জ্বলন্ত সমস্যা যেনে মূল্যবৃদ্ধি যেনে 1800 আকৌ টোলগেট যেনে চাকৰিৰ বজাৰখন বিজেপিৰ মহিলাৰ মৃত্যুমুখত পৰিল জুবিন গাৰ্গৰ এটা মাত নাই জুবিনৰ মন্তব্যই হাঁহি বিৰিঙালে মন্ত্ৰী পীযুষ হাজৰিকাৰ মুখত জুবিন গাৰ্গে ঠিকেই কৈছে বুলি কৈ পীযুষ হাজৰিকাৰ মন্তব্য এই দলটোৱে অসমবাসীৰ আৱেগক বিক্ৰী কৰিছিল সেয়ে তেওঁলোকে মুখ থেকে চাখাইছিল এই দলটোৱে মানুহৰ আৱেগক বিক্ৰী কৰি ক্ষমতা দখল কৰিবলৈ চেষ্টা কৰিছিলে অতি বেয়াকৈ মুখ থেকে চাখলে ভৱিষ্যতে মুখ থেকে চাখলে অসম জাতীয় পৰিষদক কংগ্ৰেছৰ কৃতদাস আখ্যা সাংসদ পবিত্ৰ মাৰ্ঘেৰিতাৰ পবিত্ৰ মাৰ্ঘেৰিতাৰ মতে অসম জাতীয় পৰিষদ এটা এন জি অ' তেওঁলোক অসম জাতীয় পৰিষদ নহয় জাতীয় শব্দটো তেওঁলোকে ৰাখিব নালাগে তেওঁলোকে ৰাখিব লাগে নতুন নাম কংগ্ৰেছ কৃতদাস পৰিষদ জুবিন গাৰ্গৰ মন্তব্যত জাঙুৰ খাই উঠিল বীৰ লাচিত সেনা জুবিন গাৰ্গে মুকলিকৈ পিন্ধি লওক গেৰুৱা বসন প্ৰতিক্ৰিয়া আহিল ৰাইজৰ দলৰ পৰাও বিজেপিৰ আমোলত অসমত এতিয়া চৰম অৰাজকতা চাকৰিৰ এখন বিশাল বজাৰ বিজেপিৰ বৰঘৰৰ পৰাই নিয়ন্ত্ৰণ হৈ থকাৰ অভিযোগ উঠিছে মূল্যবৃদ্ধিত জুৰুলা সাধাৰণ জনতা নতুনকৈ 1800 টোলগেট নিৰ্মাণৰ যোজা চলাইছে চৰকাৰে গুৰুত্বপূৰ্ণ বিষয়ত টু শব্দও নোকোৱা জুবিনে অসম জাতীয় পৰিষদক টাৰ্গেট কৰিলে কিয় আচলতে আমি সুধিব বিচাৰিছোঁ ডাঙৰীয়া যে আপুনি সুবিধাবাদৰ পক্ষ গ্ৰহণ কৰিছে নেকি আমি বিচাৰিছোঁ যে জুবিন গাৰ্গ ডাঙৰীয়া সেই তাহানি জুবিন গাৰ্গ ডাঙৰীয়াই হৈ থাকক জুবিন গাৰ্গৰ কটাক্ষক প্ৰত্যুত্তৰ দি অসম জাতীয় পৰিষদৰ সভাপতি লুৰিণজ্যোতি গগৈৰ প্ৰতিক্ৰিয়া আমি অসমৰ জনগণৰ প্ৰতি দায়বদ্ধ ৰাইজৰ বাবে কাম কৰিছোঁ আমি সততা দায়িত্ব আৰু নিষ্ঠাৰে কাম কৰি আছোঁ আমাক কাৰো প্ৰমাণ পত্ৰৰ প্ৰয়োজন নাই আমি কেনেকৈ কাম কৰিছোঁ সেয়া ৰাইজে বিচাৰ কৰিব এইবোৰ বিষয়ে অপ্ৰাসংগিক অপ্ৰয়োজনীয় আমি অসমৰ ৰাইজক যিটো কথা দিছিলোঁ সেইটো একে ৰাখিছোঁ ৰাজনীতি কৰিবই লাগিব বেলেগ দলে অন্যায় কৰিছে অন্যায়ৰ বিৰুদ্ধে ৰাজনৈতিকভাৱে যুঁজিব লাগিব জাতীয়তাবাদী আঞ্চলিক শক্তি হওক যিসকলে বিশ্বাসঘাতকতা প্ৰতাৰণা কৰিছে সেই ৰাজনীতিৰ অৱসান কৰিবলৈ হ'লে কোনোবাই নহয় কোনোবাই কাম কৰিব লাগিব আমি ভাল কৰিছোঁ বেয়া কৰিছোঁ আমি কৰিব পাৰিছোঁ নে নাই কৰা আমি কিমান আদৰ্শটোৰ প্ৰতি আমি কিমান দায়বদ্ধ আমি অসমৰ মানুহৰ কথা কিমান লৈ আমি আগবাঢ়িছোঁ এই সমগ্ৰ কথা বতৰা মই ভাবোঁ যে ৰাইজে বিশ্বাস কৰিব অসমৰ সংস্কৃতিবান সমাজত শব্দ বাক্যৰ ব্যৱহাৰৰ বিষয়টো ৰাইজে চাব বুলি কৈ লুৰিণে ক'লে সমাজত আলোচনাৰ বাবে বহু গুৰুত্বপূৰ্ণ বিষয় আছে অত্যাৱশ্যকীয় সামগ্ৰীৰ দাম বৃদ্ধিয়ে মানুহক কোঙা কৰিছে কা আন্দোলনৰ পাছত কোন বিজেপিৰ দালাল হ'ল ৰাইজে জানে অজাপৰ জন্মৰ সময়ত জুবিন গাৰ্গে ফোন কৰি কি কৈছিল লুৰিণক কৈছিলে যে আমি কিবা কৰিব লাগিব সমাজখনৰ কাৰণে গতিকে তেওঁৰ বক্তব্য মোক শুভেচ্ছা দিছিল তই পাৰিবি এনেকৈ কৈছে জুবিন গাৰ্গ কিয় সলনি হৈছে 3 বছৰ পূৰ্বে জুবিন গাৰ্গে নিজেই কৈছিল আমাক এটা নতুন আঞ্চলিক দল লাগে বেলেগক বিশ্বাস কৰি মাৰ খালোঁ আৰু নোৱাৰি 21ত বিজেপিয়ে কিমান ভোট পায় চাম সেইজন জুবিনৰে এতিয়া এই কথা আৰু এটা কি নতুন ওলাইছিল কি নাম
কিবা ফটোয়া পার্টি এটা যে কি নাম কেজেপি হ্যাঁ জুবিন গার্গৰ বিৰুদ্ধে মৰিগাঁওত এজাহাৰ কা আন্দোলনৰ সময়ত নতুন দল খুলি বিজেপিক বিদায় দিয়াৰ কথা কৈছিল জুবিনে পলিটিকেল পার্টি গান নাগাওঁ কিন্তু 21ত বিজেপিৰে চৰকাৰ হল কা আন্দোলন শেষ হল সময় সলনি হল হয়তো সলনি হল অসমবাসীৰ আপোন জুবিন গার্গো পৰিৱৰ্তন ব্যুৰো ৰিপৰ্ট এনকেটিভি প্লাছ